thank হেল্ল' ভ্ৰমণ গুড ইভিনিং মই মনালিছাই মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ এতিয়া সময় হৈছে পাঁচটা আৰু এতিয়াৰ পৰাই ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু ৰাতিপুৱা সময়ত যিহেতু বৰ বেয়া সেইবাবে ভিডিঅ' আৰম্ভ কৰা নহ'লে আৰু এইখিনি মই ভালকৈ ভিডিঅ' দিব পৰা নাই আপোনালোকে গম পাইছে তাকে ভাবিছোঁ আজি কিবা এটা বনাওঁগৈ কিবা এটা মানে আপোনালোকেতো ঠাণ্ডা ঠাণ্ডা চাই গম পাইছে কিনো বনাম তাকে আজি মম' বনাম বুলি ভাবিছোঁ পেহী মই মা মিলি তিনিজনে মিলি ভাবিছোঁ ঘৰতে মম' বনাওঁ বুলি বৰ্ত বেয়া হৈ থাকিলে ক'তো ওলাই যাবলৈ মন নাযায় সেইবাবোঁ ঘৰতে আজি আমি মম' বনাই খাওঁ বুলি আৰু কেনেকৈ বনাওঁ কি কি দিওঁ সকলোখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম ভিডিঅ'টো শেষলৈকে চাই থাকিব কিমাননো ৰেষ্টুৰেণ্টত গৈ গৈ খাই থাকিব ভাবিলোঁ আজি ঘৰতে বনাই খাওঁ আজি কিন্তু মই ফাৰ্ষ্ট টাইমৰ কাৰণে ম'ম' বনাম আগতে কিন্তু বনাই পোৱা নাই সেইবাবে আপোনালোকক ভিডিঅ'ও দিয়া হোৱা নাই ফাৰ্ষ্ট টাইম বনাম যিহেতু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম চাব কেনেকুৱা হয় আৰু মই বনোৱা পদ্ধতিটো যদি আপোনালোকে সহজ বুলি ভাবিছোঁ তেতিয়াহ'লে ঘৰতে বনাই খাব পাৰিব আৰু এতিয়া দেৰি নকৰি যাওঁ বনাবলৈ চাই থাকক ভিডিঅ'টো প্ৰথমতে এতিয়া মই চুপ বনাবৰ কাৰণে এয়া লৈছোঁ এটা বন্ধাকবি লগতে এটা গাজৰ আৰু নহৰু লৈছোঁ লগতে আদা আৰু এয়া হৈছে মাংস আৰু এয়া হৈছে ধনিয়া পাত এই কবিটো মানে নিদিওঁ ইয়াৰ পৰা অলপ দিম আৰু এতিয়া গোটেইখিনি কাটি ৰেডি কৰি লওঁ তাৰপিছত আপোনালোকক দেখাই আছোঁ মাংসখিনি সৰু সৰুকৈ কাটি ধুনীয়াকৈ ধুই আনিলোঁ একেবাৰে কোমল মাংস এয়া দেখিছে বাকী এইফালে বন্ধাকবি আৰু গাজৰ এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ আৰু বন্ধাকবিখিনি মানে পিহনাত পিচি লৈছে সৰু সৰু হয় আৰু এইফালে ধনিয়া আদা নহৰু পিঁয়াজ এইখিনি ধুব লাগিব এতিয়ালৈকে বাৰু ধোৱা নাই আগুচাই মেলি থৈ দিছোঁ আৰু তাৰপিছত এইখিনি মিক্সিত পিচিব লাগিব আৰু এইখিনি ধুই মেলি এতিয়া পিছি লওঁ আৰু মাংসখিনি এইফালে এয়া বইল কৰি লওঁ তাৰপিছত আপোনালোকক দেখাই আছোঁ আৰু এতিয়া গেছটো অন কৰি মাংসখিনি পাতি দিলোঁ আৰু একেবাৰে কোমল মাংসহে লৈছোঁ দেখিছে নহয় অকণমানো সাৰ ইয়াতে নায়েই আৰু এতিয়া বইল কৰি লওঁ তাৰপিছত কি কি কৰোঁ সকলোখিনি দেখাই যাম খালী ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাই থাকিব আৰু এইফালে মই অকণমান আদা নহৰু পিহনাখনত পিচি লৈছোঁ বাকী এইখিনি মিক্সিত দিব লাগিব আৰু এইখিনি ধুনীয়াকৈ এইখিনি যিহেতু চুপ বনাম প্ৰথমতে চুপৰ কাৰণে ৰেডি কৰি লৈছোঁ আৰু এইফালে দেখিছে পূৰা মাংস উতলি আছে আৰু অলপ সময় বইল কৰিম এয়া দেখিছে তাৰপিছত এইখিনি নমাই দিব লাগিব আৰু এইখিনি যদি চুপত দিব লাগিব সেইবাবে এনেকৈ সৰু সৰু টুকুৰা টুকুৰা কৰি লৈছোঁ আৰু ইয়াৰ মিক্সিত ইয়াতে পিঁয়াজ আৰু আদা নহৰু আৰু মাংস এইখিনি এতিয়া মিক্সিত পিচি ল'ম আৰু ইয়াতে অকণমান নিমখ দিব লাগিব তাৰপিছত এইখিনি পিচি আপোনালোকক দেখাই আছোঁ আৰু এইখিনি দেখিলে ধুনীয়াকৈ ইয়াৰ মিক্সিত পিচি ল'লোঁ ইয়াতে কি কি দিছোঁ আপোনালোকেতো গম পাইছে আদা নহৰু পিঁয়াজ আৰু লগতে মাংসখিনি আৰু এতিয়া বনাম মই চু তাৰ কাৰণে এতিয়া ৰেডি কৰি লওঁগৈ গোটেইখিনি আপোনালোকক দেখাম বাৰু কি কি দিওঁ আৰু এতিয়া দেখিলে কেৰাহী এখন পাতি দিছোঁ এইফালে আৰু ইয়াত দিম এতিয়া অকণমান ৰিফাইন তেল অকণমান দিলোঁ এয়া ৰিফাইন তেল বহুত বেছি দিয়া নাই অকণমান দিছোঁ ইয়াত দেখিছে আৰু এতিয়া এইখিনি ভালকৈ গৰম হ'বলৈ দিম আৰু এতিয়া দি দিম ইয়াতে আদা নহৰু আৰু পিঁয়াজখিনি অকণমান সময় এনেকৈ ইয়াত ভাজি ল'ম অকণমান ইয়াতে সোৱাদ অনুসৰি নিমখ যিমানখিনি লাগে সিমানখিনি দিছোঁ আপোনালোকে পৰিমাণটো চাই লব আৰু আৰু দেখিছোঁ এতিয়া অকণমান ইয়াত তলত লাগি ধৰা নিচিনা হৈছে আৰু ইয়াতে যিখিনি মই কাটি লৈছিলোঁ কবি আৰু গাজৰ সেইখিনি ইয়াতে দি দিছোঁ তাৰপিছত এইখিনি ভালকৈ ভাজি লম জীয়াৰ পিছত অকণমান ইয়াত ভাজি আছোঁ তাৰপিছত এতিয়া দিম এয়া যিখিনি মাংস যে লৈছিলোঁ সৰু সৰুকৈ কাটি সেইখিনি এতিয়া দি দিছোঁ এইখিনি ভাজি ল'ম আৰু দিছোঁ ইয়াত তেজপাত দুখিলা অলপ সময় ভাজিম এনেকৈ তাৰপিছত পানী দিম যিহেতু খাম কিয় বেয়া চিকেন অকণমান সৰহকৈ দিছোঁ আৰু এতিয়া দিম অকণমান মিক্স কৰি থোৱা মছলা আপোনালোকে দিবও পাৰে নিদিব পাৰে যিটো মই ভাল পাওঁ মানে সেইবাবে দিছোঁ আৰু এতিয়া আকৌখিনি ভালকৈ ভাজি ল'ম আৰু এতিয়া দেখিলে ইয়াতে অলপ পানী দি দিলোঁ আৰু আপোনালোকে যিমানটো পৰিমাণৰ মানে দিয়ে আৰু পানী সিমানকৈ দিব মই ইমানখিনিয়ে দিছোঁ আৰু ফাৰ্ষ্ট টাইম বনাইছোঁ যদিও কাৰো কপি পৰা নাই নিজৰ আইডিয়া মই বেয়া বনাইছোঁ আৰু খাবলৈ কেনেকুৱা হয় আপোনালোকক বাৰু শেষত জনাম এবাৰ এয়া ভালকৈ লৰাই দিছোঁ তাৰপিছত এতিয়া উতলিবলৈ দিম আৰু ইয়াত দেখিছে এয়া ঢাকোন লগাই দিলোঁ আৰু এতিয়া উতলিবলৈ দিম আৰু নিজৰ আইডিয়ামতে বনাইছিলোঁ আপোনালোকক কৈছোঁ এই কেনেকুৱা হয় নাজানো একেবাৰে ফাৰ্ষ্ট টাইম বনাইছোঁ আগতে বনাই কিন্তু পোৱা নাই আৰু আপোনালোকে গম পাইছে ভিডিঅ' মই দিয়া নাই আজিতো আজি বনাইছোঁ ভাবিলোঁ আপোনালোকেও বনাই খাব পাৰিব ঘৰতে সেইবাবে দেখালোঁ আৰু আৰু এতিয়া উতলক তাৰপিছত দিম জালুক তাৰপিছত ধুনীয়াকৈ হৈ যাব আৰু আৰু ইয়াতে লৈছিলে ময়দা লগতে অকণমান ৰিফাইন তেল আৰু দিছিলে অকণমান নিমখ আৰু এইখিনি মানে বনাই থোৱা আছিলে আপোনালোকক মই দেখাব পাহৰি আছোঁ পেহীয়ে যিহেতু ধুনীয়াকৈ মঠি থৈছিলে আৰু এইফালে বনাইছে এতিয়া যিহেতু চুপখিনি পাতি থৈলোঁ আৰু এতিয়া বনাম মম'কেইটা আপোনালোকক দেখাম বাৰু বাকীফালে লৈ লৈছোঁ ইয়াৰ মাংসখিনি আৰু এইফালে দেখিলে পূৰা চুপ উতলি আছে আৰু দেখিছে পানীখিনি অকণমান কমি গ'ল আৰু ইয়াতে দিম এতিয়া মই অকণমান জালুক আপোনালোকে যিমান জ্বলা খায় সিমানেই দিব এতিয়া জালুক দিম আৰু দেখিলে মই সৰু চামুচৰ আ দুচামুচ লৈ আহিম আৰু ইয়াত দেখিছে চুপ ৰেডি হ'ব হ'লে আৰু বহুত বেছি সময় নালাগে আৰু ইয়াতে দিম আকৌ এতিয়া ধনিয়া এতিয়া যিহেতু ধনিয়াৰ ছিজন যদি আপোনালোকৰ ওপৰত ধনিয়া নিদাকে তেতিয়া দিব নালাগে যিহেতু আমাৰ আছে সেইবাবে অকণমান এতিয়া ধনিয়া দি দিম ইয়াতে আৰু দেখিছে এতিয়া অকণমান ধনিয়া দি দিছোঁ আৰু এতিয়া এয়া হৈয়ে গ'ল আৰু বহুত বেছি সময় নালাগে অকণমান সময় থ'ম আৰু তাৰপিছত ম'ম' বনাম ম'ম' বাৰু পেহীয়ে বনাই আছে আৰু মই এতিয়া বনাওঁগৈ চেটবোৰ যিহেতু দিব লাগিব আৰু কিমান ধুনীয়া কালাৰটো হৈছে দেখিছেনে আৰু এয়া ম'ম'কেইটা বনাই ৰেডি কৰি ললো কিন্তু চেফকিটা ইমান এটা ভাল হোৱা নাই যিহেতু প্ৰথমবাৰলৈ বনাইছো আপোনালোকে চেফকেইটা ইন'ৰ কৰিব আৰু ম'ম' বনাই যিটো আমাৰ ষ্টেম নাই সেইবাবে আমি এটা এয়া চচ এটা গৰম গৰম কৰি লৈছো পানী তাৰ ওপৰত দিছোঁ এটা খৰাহিয়ে ফুটা পুতি আৰু এতিয়া ইয়াতে এটা এটাকৈ মম' দি যাম আৰু মমোকেইটা দেখিছে নহয় আৰু চেফকেইটা আমি অকণমান বেলেগ বেলেগকে বনাব চেষ্টা কৰিলোঁ যিহেতু প্ৰথমবাৰ বনাইছো অলপ বেয়াও হ'ব পাৰে আপোনালোকে ইনন'ৰ কৰিব চেফকেইটা আৰু এতিয়া ইয়াতে দি লওঁ তাৰপিছত আপোনালোকক দেখাই আছো হোৱাৰ পিছত আৰু একেবাৰে আৰু এই দেখিলে ম'ম'কেইটা দিয়া হৈ গ'ল আৰু এতিয়া ঢাকন লগাই দিম আৰু এতিয়া আপোনালোকক দহ মিনিটৰ পিছত দেখাইছো দেখিছেনে ইমান ধুনীয়া হৈছে পুৰা সিজি গল এয়া আৰু মম খাবলৈ ৰেডি হৈ গ'ল আৰু চেপকেইটা আপোনালোকক কৈছো ইনডোৰ কৰিব বুলি আৰু যিটো প্ৰথম বনাইছোঁ চেপবোৰ অলপ খেলি মেলি হৈ গৈছে আৰু বাকী পেলাই চুপ চুপখিনি বহুত ধুনীয়া হৈছে আৰু অকণমান মই মানে ডাঠকে বনাইছোঁ এয়া দেখিছে কেনেকুৱা হৈছে আপোনালোকে কমেণ্ট কৰি জনাব খাবলৈ বহুত ধুনীয়া হৈছে কিন্তু আমি বাৰু এটা এটা খাই চালোৱেই কিন্তু খাবলৈ বহুত টেষ্ট হৈছে আৰু ইয়াৰ চুপখিনি অকণমান আপোনালোকক আকৌ দেখাই দিছোঁ একেবাৰে সহজতে বনালোঁ দেখিলেই আপোনালোকে বনাম বুলি ভাবিছে বনাব পাৰে খুব সহজতে হৈ যায় কিমান দূৰ আৰু ৰেষ্টুৰেণ্ট গৈ গৈ খাই থাকিব এনেকৈও কোনোবা দি খাবলৈ মন যায় ঘৰতে আৰু যিহেতু বতৰটোও বেয়া সেইবাবে এনেকৈয়ে বনালোঁ আমি মেগুটিখিনিয়ে মিলি মানে মা মই পেহী আৰু চাটনি এটা বনাব লাগিছিলে চাটনিটো যিহেতু আজি নবনাওঁ আৰু দেৰিও হৈ যাব বনাই থাকিলে আৰু ম'ম' সদায় গৰমে গৰমে খাব লাগে আৰু আজিৰ ভিডিঅ'টো ভাবিছোঁ এটা সামৰ বুলি ভিডিঅ'টো কেনে পালে কমেণ্ট কৰি জনাব বহুত বেছি ভাল পালে ভিডিঅ'টো শ্বেয়াৰো কৰি দিব লাইক এটা কৰিব নতুন চোৱা পালে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আজিলৈ আহিছোঁ পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে অতি সোনকালে আহিছোঁ আপোনালোকে মৰম দিব চাপৰ্ট কৰিব বাই বাই